সদৌ অসম ছাত্র সন্থাৰ একালৰ শক্তিশালী নেতা শংকৰ প্ৰসাদ ৰায় আৰু প্ৰবীণ বৰুৱা আজি দুইজন নেতাকে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয়ৰ ৰাজীৱ ভৱনত দেখা পাইছো ইতিমধ্যে যোগদান কৰিছিল শংকৰ প্ৰসাদ ৰায় তেখেতে বিধানসভা নিৰ্বাচনত খেলিছেও আৰু আজি প্ৰবীণ বৰুৱা যোগদান কৰিছে মই প্ৰথমতে শংকৰ প্ৰসাদ ৰায় ডাঙৰীয়াকে সুধিব বিচাৰিছো আপুনি কংগ্ৰেছ দলত দুইজনকে একেলগে দেখা পালো কি ক'ব নহয় সকলো পৰিৱৰ্তনটো বিজেপিয়ে যিবিলাক কথা কৈছিল আজি এটাও তেওঁলোকে একো কৰিব নোৱাৰিলে অসম চুক্তি এটা সময়ত তেওঁ ডাষ্টবিনত পেলাই দিম বুলি মুখ্যমন্ত্ৰীয়ে কৈছে তেওঁ কি কৰিব জাতি মাটি ভেটিৰ কথা কৈ বিজেপি আহিছিল কিন্তু জাতি মাটি ভেটি এতিয়া বিজেপিৰ হাতত নাই জাতি মাটি বিজেপিক আশা কৰি জাতি অসমীয়া জাতীয় নগৰে ভেটিও নাথাকে আৰু সকলো শেষ হৈ যাব গতিকে সেইকাৰণে প্ৰবীণ বৰুৱা ডাঙৰীয়াকো আহ্বান জনাইছোঁ আহক তেওঁ সঁহাৰি দিছে আজি তেওঁক আদৰণি জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ কংগ্ৰেছ দলত অহাৰ কাৰণে হয় মই এবাৰ দেখাইছোঁ যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক এয়া শংকৰ প্ৰসাদ ৰায় সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ শক্তিশালী নেতা তেখেত সাধাৰণ সম্পাদক আছিলে আৰু সেই সময়ত সভাপতি আছিলে আৰু সেই সময়ত সাধাৰণ সম্পাদক আছিলে তপন গগৈ তেখেতে বিজেপিলৈ গুচি গ'ল আৰু সভাপতি হিচাপে তেখেতে কংগ্ৰেছত যোগদান কৰিছে আৰু প্ৰবীণ বৰুৱা ডাঙৰীয়া তেখেতো সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি আছিলে আৰু তেখেতৰ লগত যি সাধাৰণ সম্পাদক আছিলে অমিয় ভূঞা তেখেতে কংগ্ৰেছত আহি বিজেপিলৈ গৈছে গতিকে দুয়োগৰাকী এসময়ৰ আছু নেতাক একেলগে দেখি আমিও আমাৰো ভাল লাগিছে প্ৰবীণা কি ক'ব শংকৰ প্ৰসাদ ৰায়ে আহ্বান জনাইছে মই ধন্যবাদ জনাইছোঁ আৰু এই কংগ্ৰেছ দলত যোগদান কৰাৰ ক্ষেত্ৰত আমাৰ এই শংকৰ প্ৰসাদ ৰায়ৰ যথেষ্ট অৱদান আছে তেওঁ বিভিন্ন মানে কুশল কৰিবলৈ অনা বুলি ক'ব লাগিব নহয় জানো যি নহওক আমাৰ যিটো গতিপথ আমি ইতিমধ্যে নিৰ্ণয় কৰি লৈছোঁ গতিকে আগন্তুক দিনটোত আমি কংগ্ৰেছ দলৰ হৈ আৰু এই দলটো যাতে গোটেই অসমত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সকলোৰে গ্ৰহণযোগ্য হয় তাৰ কাৰণে আমি কাম কৰি যাম আৰু অতি নিষ্ঠাৰ সততাৰে কাম কৰিম বুলি আমাৰ এটা বিশ্বাস আছে নিজৰ মাজত নিজৰ ওপৰতে গতিকে সেই বিশ্বাসটো লৈ পেলাই এই দলত যোগদান কৰিছোঁ হয় ধন্যবাদ দুয়োজনকে ধন্যবাদ জনাইছোঁ আমি পালোঁ শংকৰ প্ৰসাদ ৰায় ডাঙৰীয়াক তেখেতে বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকটত নিৰ্বাচন খেলিছিলে আৰু আজি নতুনকৈ যোগদান কৰিছে প্ৰবীণ বৰুৱা ডাঙৰীয়া দুয়োজনে সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ শক্তিশালী নেতা দুয়োজনেই সভাপতি আছিলে আৰু এতিয়া কংগ্ৰেছ দলত যোগদান কৰিছে শংকৰ প্ৰসাদে আগতেই কৰিছে আৰু প্ৰবীণ বৰুৱাই আজি কৰিছে গতিকে দুয়োজনৰ একেলগে আজি জাতীয় কংগ্ৰেছ দলক কিমান শক্তিশালী কৰিব সেয়া লক্ষণীয় হ'ব আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমাৰ দৰ্শক আমি জনাই থাকিম সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ শক্তিশালী নেতা শংকৰ প্ৰসাদ ৰায় আৰু প্ৰবীণ বৰুৱা আজি দুয়োজন নেতাকে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয়ৰ ৰাজীৱ ভৱনত দেখা পাইছোঁ ইতিমধ্যেই যোগদান কৰিছিলে শংকৰ প্ৰসাদ ৰায় তেখেতে বিধানসভা নিৰ্বাচনত খেলিছেও আৰু আজি প্ৰবীণ বৰুৱা যোগদান কৰিছে মই প্ৰথমতে শংকৰ প্ৰসাদ ৰায় ডাঙৰীয়াকে সুধিব বিচাৰিছোঁ আপুনি কংগ্ৰেছ দলত দুজনকে একেলগে দেখা পালোঁ কি ক'ব নহয় সকলো পৰিৱৰ্তনটো বিজেপিয়ে যিবিলাক কথা কৈছিল আজি এটাও তেওঁলোকে একো কৰিব নোৱাৰিলে অসম চুক্তি এটা সময়ত তেওঁ ডাষ্টবিনত পেলাই দিম বুলি মুখ্যমন্ত্ৰীয়ে কৈছে তেওঁ কি কৰিব জাতি মাটি ভেটিৰ কথা কৈ বিজেপি আহিছিল কিন্তু জাতি মাটি ভেটি এতিয়া বিজেপিৰ হাতত নাই জাতি মাটি বিজেপিক আশা কৰি জাতি অসমীয়া জাতীয় নগৰে ভেটিও নাথাকে আৰু সকলো শেষ হৈ যাব গতিকে সেইকাৰণে প্ৰবীণ বৰুৱা ডাঙৰীয়াকো আহ্বান জনাইছোঁ আহক তেওঁ সঁহাৰি দিছে আজি তেওঁক আদৰণি জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ কংগ্ৰেছ দলত অহাৰ কাৰণে হয় মই এবাৰ দেখাইছোঁ যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক এয়া শংকৰ প্ৰসাদ ৰায় সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ শক্তিশালী নেতা তেখেত সাধাৰণ সম্পাদক আছিলে আৰু সেই সময়ত সভাপতি আছিলে আৰু সেই সময়ত সাধাৰণ সম্পাদক আছিলে তপন গগৈ তেখেতে বিজেপিলৈ গুচি গ'ল আৰু সভাপতি হিচাপে তেখেতে কংগ্ৰেছত যোগদান কৰিছে আৰু প্ৰবীণ বৰুৱা ডাঙৰীয়া তেখেতো সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি আছিলে আৰু তেখেতৰ লগত যি সাধাৰণ সম্পাদক আছিলে অমিয় ভূঞা তেখেতে কংগ্ৰেছত আহি বিজেপিলৈ গৈছে গতিকে দুয়োগৰাকী এসময়ৰ আছু নেতাক একেলগে দেখি আমিও আমাৰো ভাল লাগিছে প্ৰবীণা কি ক'ব শংকৰ প্ৰসাদ ৰায়ে আহ্বান জনাইছে মই ধন্যবাদ জনাইছোঁ আৰু এই কংগ্ৰেছ দলত যোগদান কৰাৰ ক্ষেত্ৰত আমাৰ এই শংকৰ প্ৰসাদ ৰায়ৰ যথেষ্ট অৱদান আছে তেওঁ বিভিন্ন মানে কুশল কৰিবলৈ অনা বুলি ক'ব লাগিব নহয় জানো যি নহওক আমাৰ যিটো গতিপথ আমি ইতিমধ্যে নিৰ্ণয় কৰি লৈছোঁ গতিকে আগন্তুক দিনটোত আমি কংগ্ৰেছ দলৰ হৈ আৰু এই দলটো যাতে গোটেই অসমত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সকলোৰে গ্ৰহণযোগ্য হয় তাৰ কাৰণে আমি কাম কৰি যাম আৰু অতি নিষ্ঠাৰ সততাৰে কাম কৰিম বুলি আমাৰ এটা বিশ্বাস আছে নিজৰ মাজত নিজৰ ওপৰতে গতিকে
সেই বিশ্বাসটো লৈ পেলাই দলত যোগদান কৰিছে। হয় ধন্যবাদ, দুজনকে ধন্যবাদ জনাইছো। আমি পালো শঙ্কৰ প্ৰসাদ ৰায়ডাঙৰীয়াক, তেখেতে বঙাইগাঁও বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকটত নিৰ্বাচন খেলিছিলে আৰু আজি নতুনকৈ যোগদান কৰিছে প্ৰবীণ বৰ ডাঙৰীয়া। দুয়োজনে সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ শক্তিশালী নেতা, দুয়োজনেই সভাপতি আছিলে আৰু এতিয়া কংগ্ৰেছ দলত যোগদান কৰিছে। শঙ্কৰ প্ৰসাদে আগতেই কৰিছে আৰু প্ৰবীণ বৰুৱাই আজি কৰিছে, গতিকে দুয়োজনৰ একেলগে আজি জাতীয় কংগ্ৰেছ দলক কিমান শক্তিশালী কৰিব সেয়া লক্ষণীয় হ'ব আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমাৰ আমি জনাই থাকিম।